আগ্রাসী মিজু, বেপরুয়া মিজু সরকার প্রশাসন, রূপাধিলা অসম সরকার অসম আরক্ষী। অসম আর মিজু সীমান্তত মিজু দুর্বৃত্তই অব্যাহত রখা আগ্রাসন তথা বেদখল কোনো নতুন কথা নহয়। মাজে সময়ে মিজু দুর্বৃত্তয় অশান্ত করে আহিছে অসম মিজু সীমান্ত, কিন্তু আগ্রাসী মিজুক রুধিব পৰা নাই অসম সরকারে। এখোজ আগুয়াই দখোজ পিছুয়ায় অসম আরক্ষী। এয়া হাইলাকান্দির দুর্গম সাহেবমারার অতি শেহতীয়া দৃশ্য। সাহেবমারার বিস্তীর্ণ অঞ্চল মিজুর দখলত। মিজুয়ে এফালৰ পৰা কাটি তহিলং কৰিছে অসমৰ অৰণ্য। অসমৰ বনাঞ্চল মুকলাই মিজুয়ে সাজিছে ঘৰ। অসমৰ ভূমিত এইদৰে মিজু দুষ্কৃতিকাৰীয়ে অবৈধ গৃহ নিৰ্মাণ কৰাত অঞ্চলটোৰ অসমবাসী জনতাৰ মাজত সৃষ্টি হৈছে উত্তেজনাৰ মুঠৰ ওপৰত। অসম চৰকাৰ আৰু অসম আৰক্ষীৰ দুৰ্বলতাৰ পূৰ্ণ সুযোগ লৈছে মিজু দুৰ্বৃত্তই। মিজু আগ্ৰাসন ৰুধিব নোৱাৰা অসম চৰকাৰ তথা প্ৰশাসনৰ বিৰুদ্ধে সৰব হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্ব। অসম মিজোরাম সীমান্তর কাটলিচড়া সমষ্টিত সাহেবমারা যেটো বর্ডার, এই বর্ডারত উগ্র মিজু সকলে তেওঁলোকে আমার অসমের মাটি বেদখল করে তেওঁলোকে বাংকার নির্মাণ করব খুঁজিছে, গড় নির্মাণ করব খুঁজিছে। যোৱাকালি তেওঁলোকে অবৈধভাবে প্রবেশ করে আমার অসমের ভূমিত তেওঁলোকে বাংকার নির্মাণ করা কার্যত আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে বিরোধিতা করেছো, আমি গরিহণা দিছো। আর অসম পুলিশে তেওঁলোকৰ এটা বৃহৎ দল লৈ তেওঁলোকে এই থানত উপস্থিত হোৱাৰ পিছত তেওঁলোকে তেওঁলোকক খেদি পুৰাব নোৱাৰিলে, সেই কথাও ইতিমধ্যে আমি অৱগত হৈছো। ইপিনে ৰাইজৰ অভিযোগৰ ভিত্তিত বেদখল স্থলীত উপস্থিত হৈ হাইলাকান্দি আৰক্ষী আৰু জিলা প্ৰশাসনে মিজু লোকক গৃহ নিৰ্মাণ বন্ধ কৰাৰ নিৰ্দেশ দিয়ে। অৱশ্যে গৃহ নিৰ্মাণ সাময়িকভাৱে বন্ধ ৰাখিলেও বেদখল স্থলী এৰি দিব খোজা নাই মিজু দুৰ্বৃত্তই। শীঘ্ৰে মিজুৰ এই আগ্ৰাসন বন্ধ নহলে অৰ্থনৈতিক প্ৰতিৰোধ গঢ়ি তোলাৰো হুংকাৰ দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। অসমৰ গৃহ বিভাগ, অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি মিজোৰামৰ বিৰুদ্ধে আমি অৰ্থনৈতিকভাৱে আকো, আমি প্ৰতিবাদ সাব্যস্ত আৰম্ভ কৰিম। আহি থকা সময়বিলাকত তেওঁলোকে যদি এই মাটিতে বেদখল কৰিব নোৱাৰে তেনেহলে তেওঁলোকে ভয়াৱহ আন্দোলনৰ সন্মুখীন হ'ব। আৰু স্পষ্টভাৱে গৃহ বিভাগক সকীয়াই দিব বিচাৰিছো, গৃহ বিভাগৰ মহিমতালীৰ কাৰণে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মহিমতালীৰ কাৰণে আজি ফৰেষ্ট ডিপাৰ্টমেণ্টে একো প্ৰতিক্ৰিয়া ব্যক্ত কৰিব নোৱাৰে। এতিয়া প্ৰশ্ন হয়, অসম আৰক্ষীৰ শ্বহীদৰ তেজৰ মূল্য নাই নেকি অসম চৰকাৰৰ ওচৰত? এক ইঞ্চিও মাটি মিজুক দিয়া নহ'ব বুলি কোৱা মুখ্যমন্ত্ৰীৰ ঘোষণা এতিয়া অসাৰ হ'ল নেকি? দশক দশক ধৰি জীয়াই থকা এই সীমা সমস্যাৰ স্থায়ী সমাধান কেতিয়া? হাইলাকান্দিৰ পৰা অমিতাভ শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।